সকলোকে নমস্কাৰ জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আৰি মাছৰ এটা খুবেই সোৱাদ লগা ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া, ইলাচি, লংখিনি দি দিব আৰু মিহিকৈ কাটি লোৱা পিঁয়াজ, খুন্দি লোৱা আদা নহৰু দি একেলগতে কাটি লোৱা বিলাহী আৰু সোৱাদমতে নিমখ হালধি দি প্ৰথমতে কিছু সময় ভাজি ল'ব লাগিব যেতিয়ালৈকে মছলাখিনিৰ পৰা ভজা ভজা গন্ধ বাহিৰ নহয়। এতিয়া তাত ধুই পখালি লোৱা আৰি মাছ কেইপিচ দি দিব লাগিব আৰু মাছ কেইপিচ দি ভালকৈ মছলাখিনিৰ সৈতে পুনৰ 2 পৰা 3 মিনিটমান সময় ভালকৈ ভাজিব লাগিব। ভাজি ভাজি যেতিয়া মছলাখিনিৰ পৰা ধুনীয়া গন্ধ বাহিৰ হ'বলৈ ধৰিব, এইখিনি সময়তে গৰম পানী যোগ কৰি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া তাত কাশ্মীৰী ৰেড চিলি পাউডাৰ, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু গৰম মছলা গুড়ি দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই জলখন ভালকৈ 10 মিনিটমান সময় উতলিবলৈ দিব লাগিব। ভালকৈ উতলি যেতিয়া জলখন ঘন হৈ আহিব তেতিয়া তাত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগিছে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু ভিডিঅ'টো যদি বেছি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকৰ বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ, ধন্যবাদ।